ৰেষ্টুৰাৰ বাহিৰখন চকচকীয়া, পাকঘৰত ঘিণ লগা পৰিৱেশ। ৰান্ধিবলৈ ব্যৱহাৰ কৰা মাংস দেখিলে উকালি আহিব আপোনাৰ। ফ্ৰিজত দুমাই থোৱা মুৰ্গী মাংসত উকিল পিলাইছে, তিয়াই থোৱা গ্ৰীণ মটৰ ভেঁকুৰি গৈছে, কাহানিবাই ৰন্ধা জোলৰ পাত্ৰত নাই ঢাকোন, ৰান্ধি থোৱা চাওমিন ফ্ৰাইড ৰাইচো ঢাকি থোৱাৰ ছিষ্টেম নাই। এই দৃশ্য পাঠশালাৰ চেফ কিটচেন নামৰ ৰেষ্টুৰাৰ ভিতৰ চৰা। পাকঘৰ পৰিৱেশটো চাই দেখিলোঁ আচৰিত। এতিয়া গ্ৰীণ মটৰ আছে, গ্ৰীণ মটৰৰ ভিতৰত ভেঁকুৰি গৈছে, মাংস কিমান দিন আগৰ মাংস হিচাপ নাই, শিলৰ নিচিনা হৈছে, পিছত থৈ খাব মানে কোনো ধৰণৰ মানে উপযোগী নহয়। গ্ৰেভি দেখিলোঁ, গ্ৰেভিবিলাক মানে ঢাকন নিদিয়াকৈ ধৰিছে, এই চাওমিনবিলাকো ঢাকন নিদিয়াকৈ থৈ দিছে, ফ্ৰাইড ৰাইচো ঢাকন নিদিয়াকৈ ধৰিছে, কোনো ধৰণৰ প্ৰটেকশ্যন নাই। বাহিৰত নিয়ন লাইটেৰে জলমলাই থকা পৰিৱেশ, ভিতৰখনো অত্যাধুনিক, কিন্তু এসাঁজ খাবলৈ অহা গ্ৰাহকে কিবা কাৰণত পাকঘৰলৈ যাওঁতে ওলাই পৰিল জুলুঙাৰ মেকুৰী। চাওমিন ৰোলৰ সৈতে পাঠশালাৰ চেফ কিটচেনৰ ৰান্ধনিয়ে পৰিৱেশন কৰিছে 2022তে ম্যাদ উকলি যোৱা টমেটো চচ। পাকঘৰৰ ৰেক সলনি কৰিছে 2023 চনৰ নৱেম্বৰতে ম্যাদ উকলি যোৱা চিলি চচে। প্ৰকৃত পৰিস্থিতি চিচিংফাক হৈ যোৱাৰ পাছত পোক লগা মাংসখিনি কুকুৰৰ কাৰণে অনা বুলি দাবী কৰিলে পাঠশালাৰ চেফ কিটচেনৰ কৰ্মকৰ্তাই। বাহিৰৰ গোটেইখিনি কোনখিনি বস্তু ইউজ কৰি আছে তাতে, গোটেইখিনি বস্তুৱেই বেয়া, তাৰ বাহিৰে কোনটো বস্তু ইউজ কৰি আছে তাৰে ধৰক, তাৰে অলপ অলপ ইউজ কৰা যায় দিয়কচোন। বেয়া বেয়া বস্তুখিনি, বেয়া বস্তু, বেয়া বস্তু নহয়, বেয়া বস্তু নহয় নেকি, ভালটো দেখা মানে ভাল কি আছে, ভাল দেখোন একো নাই তাতে। কিন্তু বিলাসী ৰেষ্টুৰাত কুকুৰৰ কাৰণে মাংস আনি মজুত ৰখাৰ থিয়ৰি হজম নোহোৱাত ক্ষুব্ধ গ্ৰাহকে খবৰ দিলে প্ৰশাসনক। তেওঁলোকে দোকান দিছে, দোকান ভালদৰে চলাই থাকিবলৈকে মানুহ যদি বিষাক্ত যদি বস্তু খুৱাই থাকে, এইটো ডাঙৰ কথা কৰি আছে। সেয়া ঘৰুৱা চিলিণ্ডাৰ আমি দেখিছোঁ, এটা কমাৰ্চিয়েল চিলিণ্ডাৰ আমি দেখা নাই ইয়াতে। গ্ৰাহকৰ গোচৰ পোৱা মাত্ৰকে পাঠশালাৰ চেফ কিটচেনলৈ দৌৰি আহিল খাদ্য সুৰক্ষা বিষয়াৰ লগতে প্ৰশাসনৰ বহু লোক। তাৰ পাছত চেফ কিটচেনৰ পৰা ঘৰত ব্যৱহাৰ কৰা দুটা চিলিণ্ডাৰ জব্দ কৰি বীৰত্ব দেখুৱালে পাঠশালাৰ প্ৰশাসনৰ বিষয়াই। খাদ্য বস্তুখিনি কি কৰা হ'ল ছাৰ? খাদ্য বস্তুটো আমাৰ আইনত নপৰে, সেইটো খুব সম্ভৱ মেজিষ্ট্ৰেট ছাৰ যিহেতু আছে, মেজিষ্ট্ৰেট ছাৰে ফুড ছেফটি অফিচাৰৰ লগত যোগাযোগ কৰি। পাঠশালা চহৰৰ মাজমজিয়াত থকা চেফ কিটচেন ৰেষ্টুৰাৰ পাকঘৰৰ ভিতৰখন অতদিনে নেদেখা খাদ্য সুৰক্ষা বিষয়াক কি আখ্যা দিব আপুনি? ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।